লালমোহন মোৰ ছোৱালীজনী বহুতেই প্ৰিয় আৰু তাই ক'লে যে মা মোৰ লালমোহন খাবলৈ মন গৈছে, কিন্তু লালমোহন বনাবৰ কাৰণে মোৰ ঘৰত একোৱেই নাছিলে। ল'ৰা ছোৱালীয়ে যেতিয়া কিবা এটা বস্তু বিচাৰে মাক দেউতাকৰ পৰা সেইটো দিব নোৱাৰিলে মনটো বহুতেই বেয়া লাগে ন। আৰু মোৰো তেনেকুৱাই হ'ল, ময়ো তাইক কেনেকৈ লালমোহনটো বনাই খুৱাম তাকেই ভাবিবলৈ লাগি গ'লোঁ। মই তাইক ক'লোঁ তুমি মোক 2 ঘণ্টা সময় দিয়া, 2 ঘণ্টাত মই তোমাক লালমোহন বনাই দি আছোঁ। আৰু লালমোহন বনাবৰ কাৰণে মই এতিয়া এনেকুৱা এটা বাতিৰে 1 বাতি চাউল লৈ লৈছোঁ, কাৰণ মোৰ ঘৰত পিঠাগুড়িও নাছিলে, চুজিও নাছিলে, একোৱেই নাছিলে, ব্ৰেডো নাছিলে। আৰু চাউলখিনি মই বহুত ভালদৰে ধুই কৰি ল'লোঁ। চাউলখিনি ভাত খোৱা চাউল হয়, আপোনালোকে যিকোনো চাউলেই ল'ব পাৰে। খালি বৰা চাউল নল'ব, ভাত খোৱা চাউলৰ যিকোনো চাউলেই ল'ব পাৰে। আৰু চাউলখিনি লৈ পেলাই মই এনেকুৱা এখন চালনীত টুকি পেলাই থৈ দিলোঁ। আপোনালোকৰ যদি হাতত সময় থাকে তেতিয়াহ'লে চাউলখিনি টুকি পেলাই এখন ফেনৰ তলত মেলি দিব, অলপ সময়ৰ কাৰণে শুকাই গ'লে তেতিয়া মানে ভাজিবলৈ বেছি সুবিধা হয়। আৰু মোৰ হাতততো সময় নাছিলে, মই কৈছোঁৱেই মোৰ সময়টো কম আছিলে, তাৰ কাৰণে মই চাউলখিনি লগতে কেৰাহীত দি পেলাই মই এনেকৈ ভাজি ল'ম। বহুত বেছিকৈ ভাজিব নালাগে, যেনেকৈ আমি ভজা চাউল ভাজোঁ তেনেকুৱা কৰিব নালাগে, অকণমান ভাজি ল'ব লাগে। ইয়াৰ কালাৰটো সলনি হ'ব নালাগে আৰু চাউলখিনিৰ, কিন্তু চাউলখিনি এনেকৈ ধৰক টিপি দিলে ভাঙি যায় যাতে তেনেকুৱা জোখৰ হ'ব পাৰে। 2-3 মিনিটমানৰ কাৰণে চাউলখিনি ভাজি ল'ব লাগে। আৰু এয়া চাওক মোৰ চাউলখিনি ভাজা হৈ গ'ল। এতিয়া মই এখন প্লেটত উলিয়াই পেলাই এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম। অকণমান ঠাণ্ডা হোৱাৰ পিছত মই এইটো মিক্সাৰ জাৰত এনেকৈ ভালদৰে একদম আটা যেনেকৈ পিঠাগুড়ি হয় নহয়, পিঠাগুড়িৰ নিচিনা একদম পূৰা মিহিকৈ পিচি ল'ম। সেইটো বহুত মিহি কৰিব লাগে, মানে অকণমান দৰদৰা থাকিলে ভাল নালাগে, চুজিৰ নিচিনা লাগিব। আৰু এয়া মই গোটেই পিঠাগুড়িখিনি একদম পূৰা মিহিকৈ পিচি ল'লোঁ। আনফালে এটা কেৰাহীত মই 1 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউটো দিবই আপোনালোকে, ঘিউ দিলে লালমোহনটো খাবলৈ ভাল লাগে। আৰু ঘিউটো দি পেলাই মই এতিয়া পিঠাগুড়িখিনি অকণমান ভাজি ল'ম। ভাজা বুলি নকয়, আমাৰ চাউলখিনি ভাজাই আছে অলৰেডি। এতিয়া খালি পিঠাগুড়িখিনি এনেকৈ ঘিউকণ যাতে ভালদৰে মিহলি হৈ যায়, তাৰ কাৰণে আমি এটা কেৰাহীত এনেকৈ অলপ সময় মিলাই ল'ম। বেছি সময় নালাগে, 1 মিনিটমানৰ কাৰণে এইটো এনেকৈ মিলাই ল'ম। মিলাই লোৱাৰ পিছত ইয়াত মই যোনটো বাতিৰে চাউল লৈছিলোঁ সেইটো বাতিৰে মই 1 বাতি গাখীৰ লৈ লৈছোঁ আৰু 1 বাতি পানীৰ এড কৰি দিছোঁ। লালমোহনটো বনাবৰ কাৰণে আপোনালোকে 2 বাতি গাখীৰো ইউজ কৰিব পাৰে বা 2 বাতি পানীও ইউজ কৰিব পাৰে। আৰু যদি আধা গাখীৰ আধা পানীও ইউজ কৰে বা অকল পানী ইউজ কৰিলে আপোনালোকে 1 বাতি ইয়াত পাউডাৰ গাখীৰো এড কৰি দিব পাৰে, তেতিয়াও বিৰাটেই টেষ্টি হয়। এতিয়া আমি এইখিনি এড কৰি পেলাই একদম ল' ফ্লেমত এইখিনি মিলাই ল'ম। এই প্ৰচেছটো অকণমান স্পীডত কৰিব লাগে, নহ'লে মানে পিঠাগুড়িখিনি গোটা বান্ধি যায়। আৰু এয়া চাওক মোৰ হৈ গৈছে। এইটো এনেকৈ হাতে মিলাই থাকিব, মিলাই থাকোঁতে নিজে এনেকৈ গোটা হৈ যাবগৈ। এইটো পূৰা একদম বহুত বেছি ড্ৰাই কৰি দিব নালাগে, হাতে এনেকৈ অকণমান টিপি চাব, টিপি চাওঁতে যাতে এনেকৈ লাডু এটা বান্ধি চাব, যদি বান্ধি গৈছে তেতিয়াহ'লে এইটো হৈ গৈছে। আৰু মোৰ হৈ গ'ল, এইখিনি মই এতিয়া উলিয়াই ল'ম। উলিয়াই পেলাই অলপ ঠাণ্ডা হ'বলৈ দিম। আৰু প্লেটখনত উলিয়াই যেতিয়া থৈ দিব, এইটো ঢাকি পেলাই থ'ব, নহ'লে মানে কি এইটো ড্ৰাই হৈ যাব পাৰে ওপৰৰ পৰা। আৰু আনফালে এতিয়া আমি যেতিয়ালৈকে সেইটো মানে আটাখিনি মানে পিঠাগুড়িখিনি ঠাণ্ডা হয় তেতিয়ালৈকে আমি ইয়াৰ লালমোহনৰ চাটনি বনাই লওঁ। আৰু চাটনি বনাবৰ কাৰণে মই যোনটো বাতিৰে চাউল লৈছিলোঁ সেইটো বাতিৰে 2 বাতি চেনি এড কৰি দিছোঁ। আৰু সেইটো বাতিৰে মই 3 বাতি পানী এড কৰিছোঁ। ইয়াৰ মেজাৰমেণ্টটো জোখত ৰাখিব, মানে ধ্যান ৰাখিব। আৰু ইয়াৰ যদি লালমোহনটো বনাবৰ কাৰণে মেজাৰমেণ্টটো অকণমানো ভুল হৈ যায় নহয়, তেতিয়া মানে ধুনীয়াকৈ নহয়। আৰু চাটনি বনাবৰ কাৰণে চেনিখিনি ভালদৰে মেল্ট কৰি ল'ব, লৰাই থাকিব প্ৰথমতে গলি নোযোৱালৈকে। মই ইয়াত অকণমান কেশৰো দি দিছোঁ, কালাৰটো অকণমান সলনি হ'বৰ কাৰণে। লালমোহনৰ চাটনি বনাবৰ কাৰণে কোনো তাৰ নালাগে। যেতিয়া চেনিখিনি ভালদৰে গলি যায় এনেকৈ হেতাখনে লৰাই দিব, লৰাই পেলাই হেতাখনত যিকণ লাগি আহে সেইকণে এনেকৈ 2টা আঙুলিত এনেকৈ লগাই পেলাই মোহাৰি দিব। মোহাৰিতে যেতিয়া আঙুল দুটা যদি চিপচিপা লাগি যায়, মানে আঠা আঠা নিচিনা হৈ যায়, তেতিয়া জানিব আমাৰ এই চাটনিটো হৈ গ'ল। 3-4 মিনিটত এই চাটনিটো হৈ যায়। আৰু আপোনালোকে যদি ইলাচি ফ্লেভাৰটো ভাল পায় তেতিয়াহ'লে চাটনিটোত অকণমান দি দিব। মোৰ ছোৱালীজনীৰ পচন্দ নহয় কাৰণে মই নাই দিয়া। আনফালে আমাৰ যোনখিনি পিঠাগুড়ি আছিলে পিঠাগুড়িখিনিও ঠাণ্ডা হৈ গ'ল, ঠাণ্ডা হ'ল মানে হাতে চুব পৰা হৈ গ'ল। আৰু এতিয়া পিঠাগুড়িখিনি খুবেই ভালদৰে হাতে একদম মঠিব লাগিব। আৰু মোৰ প্লেটখন সৰু হৈ গৈছিলে কাৰণে মই বেলেগ এটা বাচনলৈ ট্ৰান্সফাৰ কৰি ল'লোঁ পিঠাগুড়িখিনি। আৰু ট্ৰান্সফাৰ কৰি পেলাই এইটো 4-5 মিনিট মানৰ কাৰণে এনেকৈ মোহাৰিব লাগিব। যিমান মোহাৰে সিমানেই ধুনীয়া হ'ব। আৰু এইটো একদম পূৰা মানে স্মুথ হ'বগৈ লাগিব, আৰু মানে চুই পেলাই যেতিয়া ভাল লগা হৈ যায় তেনেকুৱা ধৰণৰ পাৰফেক্টকৈ আটাটো বনাই ল'ব লাগিব। আটা বুলিয়ে কৈছোঁ, আৰু পিঠাগুড়িখিনি আটাৰ দৰে সানি ল'ব লাগিব। আৰু ইয়াত মোৰ আটাখিনি সানি হৈ গ'ল। মোৰ আটাখিনি সানিবৰ কাৰণে 4-5 মিনিট সময় লাগিছিলে। এতিয়া মই অকণমান ষ্টাফিং এনেকৈ লৈ ল'ম, মানে আটা অকণমান লৈ পেলাই এনেকৈ হাতে যেনেকৈ লাড়ু বান্ধে তেনেকৈতো সকলোৱে জানে। আৰু একদম পূৰা গোলকৈ বান্ধিব লাগিব। ইয়াত যদি অকণো মানে ফাটা চিটা হ'ব নালাগিব। যদি অকণমানো দাগ এটা নিচিনা ফাটা মানে চিন বহি থাকে নহয়, তেতিয়াও আমাৰ লালমোহনটো তেলত দিয়াৰ লগতে ফাটি যাব।
আৰু এয়া চাওক মই কেনেকৈ বনাইছোঁ। দুইখন হাতে অকণমান ষ্টাফিং হাতত লৈ দুইখন হাতৰ তলুৱা দি পেলাই এনেকৈ গোলকৈ মোহাৰি দিব, যাতে একদম পূৰা দেখিবলৈ ধুনীয়া হৈ যায়, যেনেকুৱা একদম ৰসগোল্লাটো ধুনীয়া হয় ন, গোল অকণো দাগ গোগ নাথাকে। এয়া চাওক মই এনেকৈ চেম প্ৰচেছতে গোটেইখিনি মানে লালমোহন বনাই ল'ম আৰু এয়া চাওক মোৰ লালমোহনখিনি বনাই হৈ গ'ল। এইখিনি দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে বাৰু। এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে মই কেৰাহীত তেল গৰম কৰি লৈছোঁ। তেলটো বহুত বেছি গৰম কৰা নাই, মানে হাতে চুব পৰা নিচিনাই গৰম হৈ আছে। তথাপিতো মই অকণমান দি চাইছোঁ। দিওঁতে চাওক এই কিনাৰত অকণমানকৈ বাবলছ আহি গৈছে নহয়, তেনেকুৱাতে জানিব এইটো আমাৰ পাৰফেক্ট জোখৰ হৈ আছে তেলটো। এতিয়া মই ইয়াত লালমোহনখিনি এটা এটাকৈ একদম লাহে লাহে এড কৰিম। লালমোহনখিনি এড কৰোঁতে এটা এটাকৈ এড কৰিব একদম লাহে লাহে, যাতে তলৰ পৰা এইটো ঠেকেচা নাখায়, নহ'লে এইটো ফাটি যাব তেলত দিওঁতে। এতিয়া এই প্ৰচেছটো অকণমান টান হয় কৰিবৰ কাৰণে। আৰু এয়া চাওক মই কেনেকৈ দিছোঁ তেনেকৈ দি দিব, আৰু তেলটো ইয়াৰ ওপৰলৈকে হোৱাকৈ দিব। মোৰ তেলটো অকণমান কমিছিলেই প্ৰথমবাৰত বাৰু। আৰু লালমোহনখিনি তেলত এড কৰি পেলাই 1-2 মিনিটৰ কাৰণে এইখিনি হাত নলগাব, মানে চামুচ একোৱেই ব্যৱহাৰ নকৰিব, তেনেকৈয়ে এটা চাইডে ফ্ৰাই হ'বলৈ দিব। পাৰিলে অকণকৈ গৰম তেল ওপৰত দি যাব। আৰু এয়া চাওক 1 মিনিটৰ পিছত মই এখন চামুচ লৈ পেলাই এইখিনি উল্টা পুল্টা কৰি দিম। আৰু যেতিয়ালৈকে আমাৰ লালমোহনখিনি ড্ৰাই হৈ নাযায় অলপ, তেতিয়ালৈকে আমি ইয়াত হেতা ব্যৱহাৰ নকৰোঁ। আৰু এয়া মই এতিয়া কেৰাহীটো এনেকৈ দুইখন হাতে ধৰি লৈছোঁ। ধৰি লৈ পেলাই এইটো লৰাবৰ কাৰণে মই এনেকৈ কেৰাহীটোৱে লৰাই দিছোঁ। তেনেকৈয়ে কৰিব পৰাপক্ষত, নহ'লে এখন চামুচ দি এনেকৈ উল্টা পুল্টা কৰি ল'ব, হেতা ব্যৱহাৰ নকৰিব। চামুচখনো একদম লাহে লাহে কৰিব, যাতে এইটো একদম পূৰা মানে অকণো যাতে কষ্ট নাপায় আৰু। লালমোহনখিনি ফ্ৰাই হ'বলৈ 6 পৰা 7 মিনিট সময় লাগে, আৰু সেইটো আপোনাৰ গেছৰ ফ্লেমটোৰ ওপৰত কথা, আৰু কেতিয়াবা 8 মিনিটো প্ৰয়োজন হৈ যায়। আৰু যদি আপুনি বহুত বেছি কালাৰটো একদম ৰেড কৰিম বুলি ভাবে, তেতিয়াহ'লে জানিব আপোনাক 9 মিনিটো লাগিব পাৰে বা 10 মিনিটো লাগিব পাৰে। আৰু এয়া চাওক মোৰ লালমোহনটো 6 মিনিটমানত এনেকুৱা ড্ৰাই হৈ গ'ল যেতিয়া। এতিয়া মানে হেতা ব্যৱহাৰ কৰিলে লালমোহনটো ভাঙি নাযায়, আৰু তেনেকুৱাত মই হেতাখনে এনেকৈ একদম লৰাই আছোঁ। মই একেৰাহে লৰাই আছোঁ, যাতে দুই পিনে কালাৰটো একদম সমান এক চাইজৰ আহে, নহ'লে কেতিয়াবা মানে কি তল চাইডে বেছি আহে ওপৰ চাইডে কম আহে ন। আৰু মই মোৰ লালমোহনটো বহুত বেছি কালাৰ নকৰোঁ, ৰেড কালাৰ নকৰোঁ কাৰণে মই ইমানতে উলিয়াই দিছোঁ। আপোনালোকে যদি একদম পূৰা ৰেড কৰিব বিচাৰে, তেতিয়াহ'লে আৰু অলপমান ফ্ৰাই কৰি ল'ব। এইটো মানে পূৰা কালাৰ ৰঙা হোৱালৈকে ৰাখি দিব। এতিয়া মই যোনখিনি এক্সট্ৰাকৈ আছিলে সেইখিনিও মই এড কৰি দিম। এড কৰি লোৱাৰ পিছত মই অকণমান তেলো দি দিছোঁ ওপৰৰ পৰা সেনেকৈ চামুচখনেদি। আৰু প্ৰথমৰ লালমোহনখিনি যেতিয়া ফ্ৰাই হৈ যায়, তাৰপিছত পিছৰখিনি এড কৰিবৰ কাৰণে গেছৰ ফ্লেমটো 1 মিনিটমানৰ কাৰণে অফ কৰি দিব, নহ'লে একেবাৰে ল' ফ্লেমত অকণমান সময় ৰখি দিব। ৰখি পেলাই এড কৰিব, নহ'লে মানে কি লগতে জ্বলিও যাব পাৰে। আৰু এয়া চাওক মই প্ৰথমতে যোনখিনি ফ্ৰাই কৰি থৈছিলোঁ, সেইখিনি লালমোহনখিনিও মই ইয়াত চাচনিত এড কৰি দিম। যদি আপোনাৰ চাচনিটো পূৰা ঠাণ্ডা হৈ গৈছে, তেতিয়াহ'লে কুহুমীয়া গৰম কৰি ল'ব। মোৰতো গৰমেই হৈ আছিলে কুহুমীয়া। আৰু যদি আপোনাৰ একেবাৰে চাচনিটো ঠাণ্ডা হৈ গ'ল, তেতিয়াহ'লে আপুনি লালমোহনখিনি গৰমে গৰমে এড কৰিব। যদি চাচনিটো গৰম আছে, তেতিয়াহ'লে লালমোহনখিনি ঠাণ্ডা কৰি এড কৰিব, মানে যিকোনো এটা গৰম থাকিব লাগে আৰু। যদি দুইটাই ঠাণ্ডা হৈ যায়, তেতিয়াহ'লে চাচনিটো অকণমান গেছত দি পেলাই অকণমান কুহুমীয়া গৰম কৰি ল'ব। আৰু এয়া চাওক মোৰ ছেকেণ্ড বাৰৰ লালমোহনখিনিও ফ্ৰাই কৰি হৈ গ'ল। এইখিনি ফ্ৰাই কৰিবৰ কাৰণেও মোক টোটেল 8 মিনিট সময় লাগিছিলে। 6 মিনিট মই একেবাৰে ল' ফ্লেমত ফ্ৰাই কৰিছিলোঁ, আৰু 2 মিনিট ল' টু মিডিয়াম ফ্লেমত এইখিনি মই ফ্ৰাই কৰিছোঁ। একে হেতাখনে লৰাই একেৰাহে লৰাই থাকিব লাগে, এনেকৈ তল ওপৰ কৰি থাকিব লাগে, তেতিয়া মানে কালাৰটো একেই আহে আৰু তলে ওপৰে সমান চাইজৰ কালাৰ আহে। আৰু আগতো কৈছোঁ মোক কালাৰটো লালমোহনৰ একেবাৰে ৰেড নালাগে কাৰণে মই উলিয়াই দিছোঁ। যদি আপোনালোকক ৰেড লাগে, অকণমান সময় আৰু ফ্ৰাই কৰি ল'ব। এতিয়া মোৰ চাচনিখিনি একেবাৰে ঠাণ্ডাও হৈ গ'ল, মই সেইকাৰণে গৰমে গৰমে লালমোহনখিনি এড কৰি দিছোঁ চাচনিত। আৰু এয়া প্ৰথমৰখিনি এড কৰি থৈছিলোঁ, মই পিছৰখিনিও এড কৰি দিছোঁ। এইখিনি এড কৰি লৈ পেলাই মই এতিয়া 1 ঘণ্টামানৰ কাৰণে এইটো এনেকৈ ঢাকি পেলাই থৈ দিম। 1 ঘণ্টামানৰ পিছত এইটো আপুনি ছাৰ্ভ কৰিব পাৰে, বা আপোনাৰ হাতত সময় থাকিলে আপুনি 3-4 ঘণ্টাও ৰাখিব পাৰে। আৰু এয়া মোৰ 1 ঘণ্টা পিছত লালমোহনৰটো এনেকুৱা হৈ পৰিছে, কিমান ফুলি গৈছে। আৰু দুটামান ভাঙিও গৈছে বাৰু, কাৰণ ছোৱালীজনীয়ে বহুত উৎপাত লগাই আছিলে, তাই চামুচ দি ভাঙিয়ে দিলে। আৰু এয়া চাওক মই উলিয়াই দিছোঁ এটা, আৰু ভাঙিও দেখাইছোঁ। এইটো এতিয়া আপুনি ছাৰ্ভ কৰিব পাৰে। মোৰ আজি এই ৰেচিপিটো আপোনালোকক কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবলৈ। আজিৰ এই লালমোহনটো মই কেইমিনিটৰ কাৰণে ফ্ৰাই কৰিছিলোঁ। যিসকলে শুদ্ধ উত্তৰ দিব, তেওঁলোকে পাব মাহৰ লাষ্টত এটা আকৰ্ষণীয় উপহাৰ। উপহাৰটোত 1000 টকা থাকিব, আৰু ছেকেণ্ড প্ৰাইজ 500 টকা থাকিব। উপহাৰ লাভ কৰিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি পেলাই কমেণ্টত লিখিব লাগিব, আৰু যাৰ নামি টপ লিষ্টত আহিব তেওঁকে এই উপহাৰটো দিয়া হ'ব।